ৰাজ্য পুনৰ বানৰ বিভীষিকা। শাৰদীয় উৎসৱৰ বতৰতে বানে ধুই গৈছে ৰাজ্যৰ ভিন্ন অঞ্চল। সপ্তাহজোৰা নেৰানেপুৰা বৰষুণৰ ফলতে ফেনে ফুটুকাৰে উফন্দি উঠিছে নৈ উপনৈসমূহ, ফলত জনমগ্ন হৈছে নদী কাষৰীয়া ভিন্ন অঞ্চল। বিপদাপন্ন হৈ পৰিছে জনজীৱন, নিৰাপদ স্থানলৈ গমন কৰিছে বৰ্ণাঢ্যই। চৌদিশে আতংকময় পৰিৱেশ, সাৱধান কপিলিবৰীয়া ৰাইজ। 2014 চনৰ বাঢ়নী পানীৰ অভিলেখ ভংগৰ দিশত কপিলি নৈৰ বাঢ়নী পানী। শ বিঘা কৃষিভূমি বুৰিছে বানত, নৈত জাহ গৈছে কেইবাটাও বাসগৃহ, সেয়েহে শংকিত হৈ পৰিছে খেৰণি কপিলিবৰীয়া ৰাইজ। ইপিনে কামপুৰৰ বৰপানী নৈৰ মাথাউৰি ভাঙিল। কামপুৰতো বিপদসীমাৰ ওপৰেদি বৈছে কপিলি নৈ। উটি গল বকুলগুৰি জলসিঞ্চন বিভাগৰ মেচিন বোট, আতংকিত নৈপৰীয়া ৰাইজ। বৰ্তমান আমাৰ এইখিনিত লংজা 500 একৰ, পদুমণি, মাধৱপুৰা, এনে জাৰুণীকে ধৰি মানে আমাৰ যিখিনি বৰপানী বানে বুৰাই লৈ গৈছে, সেইখিনিত যথেষ্ট খেতি বাতি নষ্ট হৈছে মানুহৰ। ধনশিৰিয়ে বোৱালে ডিফু চহৰ। উলহ মালহেৰে দীপাৱলীৰ চৌদিশ পোহৰোৱাৰ সময়তে ডিফু চহৰ এতিয়া বানৰ কবলত। ধনশিৰিৰ বাঢ়নী পানীয়ে বিপাঙত পেলাইছে অঞ্চলবাসীক। এতিয়া প্ৰশ্ন হয়, বানপানী অসমৰ কপালৰ লিখন নেকি? এই ক্ষেত্ৰত চৰকাৰ তথা প্ৰশাসনৰ কি কৰা উচিত? ডিফুৰ পৰা নৱজ্যোতি লাজপংখী, লংকাৰ পৰা বিশ্বজিৎ আৰু কামপুৰৰ পৰা প্ৰশান্ত, খেৰণিৰ পৰা সঞ্জয় কুমাৰ সিং, ৰিপৰ্ট নিউজ টাইম অসম।